এটা প্ৰশ্ন সুধিব বিচাৰিছো। আপোনাৰ জীৱনত তিল তিলকৈ গঢ়ি তোলা সকলো যদি মাত্ৰ কেইঘণ্টামানৰ ভিতৰত পানীত উটি যায়, আপুনি কেনে অনুভৱ কৰিব? এইটো কল্পনা নহয়। এই মুহূৰ্তত অসমৰ হাজাৰ হাজাৰ পৰিয়ালৰ বাস্তৱতা। আপোনালোকে চাওকচোন আমাৰ ঘৰৰ অৱস্থা। আমি ইমান সোপা পৰিয়ালে একেখন ঘৰতে ইমান দিনে আছোঁ। সেই তেওঁলোকৰ ঘৰতো গোটেই তলৰ পানী সোমাই সিহঁতৰ ইমান বস্তু অনিষ্ট কৰিছে, কিন্তু আমাক দেখোন সাহায্য দিবলৈ কোনেও অহা নাই। আমাৰ সহায় কৰিব লাগিছিল নহয়। চাওকচোন, চব গোটেই পানী সোমাই আমাৰ কিমান অনিষ্ট কৰিছে। মানুহ অহা যোৱা কৰিবলৈ ইমান দিগদাৰ হৈছে। চাওকচোন, আপোনালোকে চব মই আপোনালোকক দেখুৱাইছোঁ। আমি শিৱসাগৰৰ মাউত দৈকাল গাঁৱৰ পৰা মানে কি আমি চৰকাৰী ফালৰ পৰা একো এটা ৰাইজ সাহায্য পোৱা নাই। আমি আনকি পানী এটুপি পোৱা নাই। আমাৰ ভিতৰতো এবুকু পানী হ'ল। গোটেই বস্তুবিলাক বহুত বস্তু উটুৱাই লৈ গ'ল। গৰু ছাগলীটো একোৱেই নাই, চব উটুৱাই লৈ গ'ল। ঘৰ দুৱাৰ বহুত মানুহে গাঁৱৰ ঘৰ দুৱাৰবিলাক ভাঙি লৈ গুচি গ'ল। এতিয়াও কিছুমান মানুহ গছৰ ওপৰত, কিছুমান মানুহ ভঁৰালৰ ওপৰত। খোৱা পানীও এটুপি চৰকাৰী ফালৰ পৰা আমি একোৱেই পোৱা নাই। আমাৰ ঘৰখনৰ ওপৰতো এতিয়া বহুতখিনি কণ সৰু ল'ৰা ছোৱালী আদি বহুতখিনি আছে। আমাক ইয়াত চৰকাৰে একো পানী এটুপিও এতিয়ালৈকে যোগান ধৰা নাই। আমি যেনেকৈ তেওঁলোকক ভোট দিছিলোঁ তেনেকৈ আমি তেওঁলোকৰ পৰা একো পোৱা নাই। মানুহবিলাকৰ কাপোৰ কানি চব উটি গুচি গ'ল। আৰু আমাৰ ঘৰৰ গাড়ী সকলোতে পানী সোমাই মেলি সকলো চব বস্তু বিচনা পত্ৰ চব মানে বোকাত পুত গ'ল। আমি সৰু ল'ৰা ছোৱালীবিলাকো ৰাখিবলৈ মানে খোৱা বোৱা একো যোগান ধৰিব চৰকাৰী ফালৰ পৰা একো অহা নাই। বাইদেউ, আমাৰ ঘৰত মানে কালি ৰাতিপুৱা পানী হেৰি বৰষুণ দিছিলে যে, এয়া চব নাই, একদম পানী সোমাই মেলি গোটেই পানী হৈ পেলাই ঘৰৰ ভিতৰত আমাৰ কিমান অনিষ্ট কৰিছে। আমাৰ কুকুৰা গঁৰাল, হাঁহ গঁৰাল চব উৰুৱালে নহয়। আৰু তললৈ মোৰ যাবলৈ সাহস নহৈছে, কিন্তু দেই তলত কি আহিছে আমি এতিয়া গম পোৱা নাই নহয়। নমস্কাৰ, মই অনুপমা বৰগোহাঁই। আজি মই কোনো অনুষ্ঠানৰ নিমন্ত্ৰণ দিবলৈ অহা নাই। আজি মই আহিছো মানুহৰ হৃদয়ৰ দুৱাৰ খুলি দিবলৈ। আপোনালোকে হয়তো জানে, অহা 29 জুলাইত আমাৰ ইনাৰ গ্লো মেণ্টেল ৱেলনেছ এণ্ড হিলিং ফেষ্টিভেল অনুষ্ঠিত হোৱাৰ কথা আছিল। 100জনতকৈ অধিক মানুহে ৰেজিষ্ট্ৰেশ্যন কৰিছিল। বহুদিন ধৰি আমি এই অনুষ্ঠানৰ বাবে প্ৰস্তুতি চলাই আছিলো, কিন্তু এই মুহূৰ্তত মোৰ মন এই ফেষ্টিভেলৰ বিষয়ে ক'বলৈ সাজু নহয়। মোৰ মন সাজু হৈছে বানত সকলো হেৰুৱাই পেলোৱা মানুহৰ কাষত থিয় দিবলৈ। সেয়ে আমি অনুষ্ঠানটো সাময়িকভাৱে স্থগিত ৰাখিছো, কাৰণ এই সময়ত অনুষ্ঠানতকৈ মানুহ বেছি ডাঙৰ। বন্ধুসকল, যিসকল ৰিলিফ কেম্পত আছে বা যিসকলে তুলনামূলকভাৱে অকমান সহজে পোৱা দূৰত্বত আছে, তেওঁলোকৰ ওচৰলৈ সহায় কিছু পৰিমাণে গৈছে, কিন্তু এতিয়াও কিছুমান গাঁও আছে য'ত এতিয়ালৈকে কোনো সহায়ে পোৱা নাই। কাৰণ তেওঁলোকৰ ওচৰলৈ যাবলৈ ৰাস্তা নাই, নাও নাই, যোগাযোগ নাই। এনে কিছুমান গাঁৱৰ মানুহে ক'ৰবাৰ পৰা অলপ সময়ৰ বাবে ফোন চাৰ্জ কৰি আমাৰ লগত যোগাযোগ কৰিছে। তেওঁলোকৰ কণ্ঠত এটা কথাই আছিল, আমাক পাহৰি নাযাব। এই কথাষাৰে মোৰ হৃদয় কঁপাই তুলিছে। এবাৰ ভাবি চাওক, যি এক মধ্যবিত্ত পৰিয়ালে বছৰ বছৰ ধৰি টকা সাঁচি সপোনৰ ঘৰখন সাজিছিল, এটা আলমাৰি, এটা ডাইনিং টেবুল, এটা টিভি, এটা লেপটপ, সন্তানৰ কিতাপ, স্কুলৰ বেগ, প্ৰজেক্ট ফাইলছ, হোষ্টেলৰ পৰা গৰম বন্ধত ঘৰলৈ অহা ল'ৰা ছোৱালীৰ সকলো সপোন মাত্ৰ কেইঘণ্টামানত পানীৰ তলত। কেৱল বস্তু নষ্ট হোৱা নাই, বহু মানুহৰ বহু বছৰৰ সপোন ভাঙি গৈছে। পানী আছে চাওকচোন বাৰু, এইবোৰ সোমাব পাৰে নি বাৰু? কিমান বস্তু অনিষ্ট কৰিছে চাওকচোন। মই বিশ্বাস কৰোঁ প্ৰাৰ্থনা অতি শক্তিশালী। মই নিজেও প্ৰতিদিনে প্ৰাৰ্থনা কৰোঁ, কিন্তু প্ৰাৰ্থনাৰ লগত কৰ্ম নাথাকিলে সেই প্ৰাৰ্থনা অপূৰ্ণ হৈ থাকে। আজিৰ দিনটোত আমাৰ হাতখনেই কাৰোবাৰ বাবে ঈশ্বৰৰ আশীৰ্বাদ হ'ব পাৰে। চাওকচোন, আমি একেখন ঘৰতে ইমান সোপা মানুহ থাকিবলগীয়া হৈছে। খাবলৈ মেলিবলৈ পানী, খোৱা পানীৰ কাৰণে ইমান অভাৱ হৈছে। চাওকচোন, আপোনালোকে সহায় কৰিব লাগিছিলে আমাক দেখোন। আমিতো কিবা এটা আশাতে আছোঁ, আমাক কোনোবাই বচাবহি। চাওকচোন বাৰু, চাওক 6টা-7টা পৰিয়াল আমি একেলগতে আছোঁ নহয়। চাওকচোন বাৰু, মই নিজে ছেকেণ্ড ইয়াৰত পঢ়ি আছোঁ, মোৰ কিতাপ ফলি চব উটুৱাই নিলে। চাওকচোন বাৰু, এইবোৰ শুকুৱাইছোঁ নহয়, এইবোৰ কি হ'ব বাৰু আমাৰ? আপোনালোকে যদি সহায় নকৰে আমাক। চাওকচোন, চাওক সকলো চাৰিওফালে গোটেই পানীয়ে পানী। চাওকচোন আপোনালোকে সহায় কৰিব লাগিছিলে নহয়। এতিয়ালৈকে কিবা এটা একশ্যন ল'ব লাগে নহয়।
আমি খাবলৈও পানী পোৱা নাই, বিশুদ্ধ পানী পাবলৈ টান হৈছে আমাৰ। কি হ'ব বাৰু? চবৰে ইমান চিন্তা মূৰত, চাওকচোন। আপোনালোকে সহায় কৰিব লাগে আমাক। ইনাৰ গ্লো একাডেমী মন আলোকৰ পৰিয়ালে ইতিমধ্যে সহায় সংগ্ৰহ আৰম্ভ কৰিছে। নতুন পুৰণি কাপোৰ, খাদ্য, প্ৰয়োজনীয় সামগ্ৰী, ঔষধ যিমান পাৰো আমি যাম। কিন্তু আমাৰ এটা ডাঙৰ অনুৰোধ আছে। চৰকাৰ, জিলা প্ৰশাসন, উদ্ধাৰকাৰী বাহিনী, অনুগ্ৰহ কৰি যিসকল এতিয়াও যোগাযোগ বিচ্ছিন্ন হৈ আছে তেওঁলোকৰ ওচৰলৈ নাও পঠিয়াওক। প্ৰয়োজন হলে এয়াৰ ড্ৰপ কৰক, ঔষধ পঠিয়াওক, খোৱা পানী পঠিয়াওক, খাদ্য পঠিয়াওক। এটা জীৱনো যাতে সহায় নোপোৱাকৈ নাথাকে। আৰু মোৰ মৰমৰ ইউটিউব পৰিয়াললৈ আপোনালোকে যদি সহায় কৰিব বিচাৰে, কেৱল টকা দিয়ে নহয়, নিজে আহক, স্বেচ্ছাসেৱক হওক, কাপোৰ সংগ্ৰহ কৰক, খাদ্য পেক কৰক, ঔষধ সংগ্ৰহ কৰক, শিশুৰ বাবে কিতাপ পত্ৰ দিয়ক, এটা পৰিয়ালৰ বাবে বিচনাৰ কাপোৰ দিয়ক, এজন বৃদ্ধৰ বাবে ঔষধ দিয়ক, মানুহৰ ওচৰত থিয় দিয়ক। কাৰণ মানুহ মানুহৰ বাবে। আৰু যিসকলে আমাৰ ফেষ্টিভেলৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিছিল, আপোনালোকৰ ওচৰত মই আন্তৰিকভাৱে ক্ষমা বিচাৰিছো। ব্যক্তিগতভাৱে সকলোকে জনাব পৰা নাই মই, কিন্তু বিশ্বাস কৰো মোৰ এই সিদ্ধান্তৰ আঁৰৰ উদ্দেশ্য আপোনালোকে নিশ্চয় বুজিব। অনুষ্ঠান আকৌ হ'ব, কিন্তু এই সময়, এই জীৱনবোৰ আকৌ ঘূৰি নাহে। মনত ৰাখিব, পানীয়ে ঘৰ ভাঙিব পাৰে, কিন্তু মানুহৰ সাহস ভাঙিব নোৱাৰে। আমি একেলগে থাকিলে আমি পুনৰ ঘৰ গঢ়িম, পুনৰ সপোন গঢ়িম, পুনৰ হাঁহি ঘূৰাই আনিম। আমাৰ অসমে ইতিমধ্যে বহু ধুমুহা পাৰ কৰিছে, এইবাৰো পাৰ কৰিব। আহক, প্ৰাৰ্থনাৰ লগতে কৰ্মকো আমাৰ সাধনা কৰি তোলো। যদি আপুনি আমাৰ সৈতে এই মানৱীয় অভিযানত যোগ দিব বিচাৰে, তেনে তলৰ এই কণ্টেক্ট ডিটেইলছত যোগাযোগ কৰক। আপোনাৰ সময়, আপোনাৰ পৰিশ্ৰম, আপোনাৰ সামান্য সহায় কাৰোবাৰ বাবে নতুন জীৱনৰ আৰম্ভণি হ'ব পাৰে। ধন্যবাদ। জয় হওক মানৱতাৰ। নাম্য হৰেংগে কিয়, নাম্য হৰেংগে কিয়, নাম্য হৰেংগে কিয়।